হিরো হিরো যেখিনি কৰিছে ব্যাকগ্ৰাউণ্ড নয়েজ যেখিনি আহিছে এই আমাৰ হিরো আছে কি কোৱাচোন বিতুপন সেকে কি লাগিব আন্দে হেজ নহয় মানে আৰু দা আছে এক কে সাথে এক ফ্রি এটো গুণৰ পয়সা মালেছিয়া এৰি কি গোল দিছে হ্যাঁ গোল এটা নতুন দিন আকৌ ওলাই গলো ডিব্ৰুগড় মানে ডিব্ৰুগড় তিনিচুকীয়া এইটো দিশে আৰু গৈ আছো আহকচোন কি কি পাওঁ কি কি হেৰি কৰোঁ দেখুৱাই যাওঁ আৰু চাই যাওক বেহকি সবি জুবা হে হম হে হাজারো মে অব কি কমি জরা হে হর চিজ খাস হে অব হে জো হে ও সমা হে তুম রহ সকি তো রবা হে অব হে জো হে ও সমা হে তুম রহ সকে এসি জিত অব চাহে জিন্দগি এসি জিত অব চাহে জিন্দগি হে গুড মর্নিং গাইস আর গুড মর্নিং ইন কই ফিনি দা আরম্ভ কৰি সাবুয়াত সাবুয়াত মানে আজি মই ঘৰত নাই হম সাবুয়াত আছো সাবুয়াত মানে ধৰ কত মোৰ ফ্ৰেন্ড টিকেন ৰত এট লিষ্ট আপোনাৰ চিনি পাই আগৰ ভিডিও আছে তাৰো সো হি ডিব্ৰুগড় আহিছিল তেতিয়া ভিডিও বনাইছিলো তাৰপিছত এইটো ভিডিঅ' আমি কিবা কিবি কৰি থাকো বাৰু সো আহিলো ইয়ালে ইয়াত ট্ৰান্সফাৰ হৈছো তাৰপিছত ইয়ালে আহিছো ইয়াত আহি পিনি ঘূৰিছো ফুৰিছো ফাৰ্ষ্ট টাইম এটা কাম কৰিলো মই জাষ্ট ফুৰি উঠিছো সো মই ফ্ৰেছ হ'লো ফ্ৰেছ হ'লে কিন্তু তাৰপৰা আপোনালোকক কৈছো পিছত পৰৱৰ্তী আজি দিনটো কি কি কৰোঁ চাবুৱাত যাওঁ আৰু এইটো মানে ইয়াৰ মোৰ ছাবস্ক্ৰাইবাৰ কেইটামান আছে চ' ছাবস্ক্ৰাইবাৰ ভাইটি ভাইটিকেইজন ছাবস্ক্ৰাইবাৰ ভাইটি চাই তেনেকৈ চাওঁ ছাবস্ক্ৰাইবাৰ মানে পৰিয়ালৰ মানুহ ভাইটি ভাইটিহঁতো ঘৰৰ মানুহ হয় চ' সেইসকল আছে সেইসকলক কাৰোবাৰ ঘৰত যাম আনিছে কালি ইফালে বন্ধ দিছে কিবা ছয় জনগোষ্ঠীৰ কিবা দাবী কৰি কিবা বন্ধ দিছে চ' এতিয়া বন্ধৰ প্ৰভাৱ কেনেকৈ পৰে সেইখিনি অকল থুলমূলকৈ আপোনালোকক দেখাবলৈ ট্ৰাই কৰিম চ' যাম ভাইটিটোৰ ঘৰত যাবলৈ প্লেনিং বনাইছোঁ চ' নাজানো কি হয় শ্বৰ্ট লৈ পিনি আপোনালোকক দেখুৱাইছোঁ এইখিনি মানে এটা ভিডিঅ' আৰু এটা ভিডিঅ' মানে আজি শেষ নিশা চাবুৱাত আৰু গৈছিলোঁ তিনিচুকীয়া দিশে মানে ৰাতিৰ অৱস্থা ইমান ভালকৈ দেখাব নোৱাৰিলোঁ ৰাস্তাটোৰ মই আৰু টিকেন্দ্ৰ এই ছাৰ আহিছে ছাৰ আৰু মই আমি দুইজনে গৈ পিনি ঘূৰিলোঁ ফুৰিলোঁ তাৰপৰা আহি পিনি আকৌ ৰুমত পালোঁহি এতিয়া বনাম সিজাম খাম বেলেগ নহয় আজি লৈ আছোঁ কেইটা ব্ৰইলাৰ কেইটা আনিছোঁ লোকেল চিকেন চাৰিটা চিকেন চাৰিটা চিকেন একদম পূৰা ছাৰে বনাব আৰু একদম ফুল এনজয় কৰি মানে এইটো পাৰ্টি এইবিলাকে আৰু ভাত খোৱা ভাত মেইন পাৰ্টিয়ে নাই কাৰণ খালে বোলে হয় গাত শক্তি ভক্তি থাকিলে ভিডিঅ' বনাব পাৰিম বা ফুৰিব পাৰিম আপোনালোকক দেখাব পাৰিম আৰু কাইলৈ গৈ আছোঁ ঘৰলৈ ভিডিঅ' পিছত ক্লিপখিনি চাওক স্কিপ নকৰি চাই থাকক চ' আজি সময় হ'ল আমাৰ উভতাৰ লখিমপুৰৰ দিশে আৰু লখিমপুৰৰ দিশে উভতাৰ সন্মুখতে আছে এইখন আমি যিখন ৰাস্তাৰে গৈ আছোঁ এই ৰাস্তাটো হৈছে ডিব্ৰুগড় বাইপাছ আৰু বাইপাছৰ অভিমুখে আমি গৈ আছোঁ লখিমপুৰ অভিমুখে কি ধুনীয়া একদম সুন্দৰ ছানছেট আৰু এনেকুৱা মজা ভিউ ছিৰিয়াছলি বিশ্বাস কৰক যাৰ কপাল ভাল সিহে দেখিবলৈ পাব আৰু এনেকুৱা ছানছেট এটলিষ্ট মানে ভাল লাগিলে আৰু মোমেণ্টটো আৰু মোমেণ্টটো ভাবিছোঁ মোৰ কিয়নো ৰাখি অকল মোৰ লগত ৰাখোঁ চ' আপোনালোকৰ মাজত শ্বেয়াৰ কৰোঁ সেই ভিডিঅ' ক্লিপটো ল'লোঁ আৰু লৈ পিনি আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ কেনেকৈ পাইছে সেই বিষয়ে জনাব আৰু এইকণ ঠাইৰ যদি কোনোবাই যদি ভিডিঅ'টো চাই আছে দেন প্লিজ তলত কমেণ্ট কৰি জনাব अब है जो है वो समा है तुम रह सके ऐसी जीत अब चाहे जिंदगी ऐसी जीत अब चाहे जिंदगी गाइस आई आई पालो आमी बोगीबिल आर बोगीबिल पाए पिने हे इटा जस्ट मो कैमरा देखा छ और गुटे दिन वीडियो करना वीडियो को करा बेसी यूट्यूब मो आस फोन के ब्रो या बाइक लेने गयो और देखन की है गंबाले कांचनजंगा रिसोर्ट और कांचनजंगा रिसोर्ट हे फोन और आमी सोई महाबाहु ब्रह्मपुत्र ऊपर देखिसने কি আহিছে নাজানো আৰু সৌবিলাক যিবিলাক লাইট দেখিছে সেই লাইট কেমেৰা ফ'কাছ হৈছে নে নাজানো এইটো হৈছে ডিব্ৰুগড় চ' বগীবিল আৰু বগীবিলত যিমানবাৰ আহোঁ সিমানবাৰ লাগে যে এইডোখৰ ঠাই নতুন এইডোখৰ ঠাই আজি আহিছোঁ আজি ফাৰ্ষ্ট টাইম আহিছোঁ তেনেকুৱাই লাগে তেনেকৈ এক্সপিৰিয়েঞ্চ মানে মই বহুত বাৰ আহিছোঁ ইয়াত কিন্তু অহাৰ সেইটোকে এইবাৰ যিমানবাৰ আহোঁ যেতিয়াই আহোঁ প্ৰতিবাৰে লাগে যে এইবাৰ ফাৰ্ষ্ট টাইম নাজানো কিবা এটা ইয়াৰ মোমায়া আছে সেইটো মোমায়া অকল মোৰ বুলি নহয় প্ৰতিজন হেৰিকে চাগে ভ্ৰমণকাৰী বা প্ৰতিজন যোনে জাৰ্ণি কৰে যোনে ট্ৰেভেল কৰে চবৰে লাগে চাগে চ' অলপ গৈ থাকোঁ আৰু সন্ধিয়া হ'ল ভিডিঅ'টো বেছি দীঘল নকৰোঁ যদি দীঘলো হয় দেন সেইখিনি অকল ভইচ অভাৰ দিম আৰু চাগে কেমেৰাৰ সন্মুখত মই নাহোঁ চ' ইয়াৰ পৰা পাৰ হৈ এতিয়া আমি পাম ধেমাজি চ' ধেমাজি টাউনখন অকণমান দেখাবলৈ চেষ্টা কৰিম তাৰপৰা পাম চাগে গোগামুখ চ' পাৰিলে লখিমপুৰত দেখাব পাৰোঁ নেদেখাব পাৰোঁ চ' চাই যাওক যিমানখিনি দেখাওঁ আৰু ভিডিঅ'টো কেনেকৈ পালে কি হেৰি হৈছে
সেই বিষয়ে কমেন্ট কৰিবলৈ নাপাহৰিব। লগ পাম নতুন এটা ভিডিঅ'ৰ হৈ দিলেন টাটা বাই বাই নহয় গুৰুদেৱ মালেছিয়াৰ পৰা কালি পাইছে নেকি খবৰ ল'ব আহিছো জানুৱাৰী ভিডিঅ' হেৰিত আহিছে অক্টোবৰত আহিছে গম নাহিছে সেই তেনেকুৱা টাইপৰ মানে আপুনি যি দিশে থাকে মই সেই দিশে থাকিম ন বেছি দিয়া নাই মাত্ৰ এটকা দিছে এটকা বহুত এইটো টকা নহয় আচলতে এইটো মানে টকেন মানে মালেছিয়াৰ এটা টকেন কব গলে মানে মালেছিয়া গৈছিলো বুলি তোমাৰ বা দেখুৱাব পাৰিব না মানুহ প্ৰমাণ এটা আৰু দুই মিনিট থেংক ইউ চ' মাছ মালেছিয়া বা মোৰ বহুত ধনী মানুহ আছে থেংক ইউ চ' মাছ যে ইমান ধুনীয়া গিফ্টটো দিয়াৰ কাৰণে গুৰুজী কি দেখো আৰু বি পজিটিভ ফেমিলিৰ ফালৰ পৰা যিসকলে চাই আছে ড্ৰোন শ্বট নালাগে নি আজি হে লাগছ হাঁহি যোৱা দেখ